Hello, বন্ধুসকল মই ইরফান আৰু আপোনালোকে চাই আছে মোৰ YouTube চেনেল ড্ৰেগন সাফাৰ্ট কেনেল এম পেট শপ বন্ধুসকল আজি পাপিয়াটা গুলাঘাট পাৰ কৰি হৰুপথাৰলৈ আজি পাপিয়াটা পঠিয়াইছো গুলাঘাট পাৰ কৰি পায় হৰুপথা তো তাত পাইপ নে ভিডিঅ' এটা কৰি দিম বুলি কৈছে তো ভিডিঅ' এটা কৰি দিলে মই ইয়াত আপলোড কৰিম আপোনালোকে চাই থাকিব স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব মোৰ ভিডিঅ'টো আৰু মোৰ ওচৰত আৰু বহুত ধৰণৰ পাপি আছে আপোনালোক কাৰোবাক লাগিলে মোৰ নম্বৰটো আপোনালোকে স্ক্ৰীণত ওলাই আছে দেখি আছে এই নম্বৰটোত কণ্টেক্ট কৰিলে হ'ব ডিস্ক্ৰিপশ্যনৰ পৰা নম্বৰটো লৈ ল'ব পাৰে সকলো ব্ৰীডৰে পাপি মোৰ ওচৰত পাব আৰু এনেকৈ ডেলিভাৰী সকলো জেগাতে পাই যাব সকলো জেগাতে ডেলিভাৰী হৈ যায় আৰু যিকোনো ব্ৰীডৰ পাপি লাগিলেও মোৰ নম্বৰত কণ্টেক্ট কৰিলে হৈ গ'ল এনেকৈ ডেলিভাৰী সুবিধা আছে সকলো জেগাতে আৰু যিকোনো ব্ৰীডৰ পাপি লাগিলে নম্বৰটোত কণ্টেক্ট কৰিলে হৈ গ'ল যোনটো স্ক্ৰীণত ওলাই আছে মোৰ নম্বৰটো হেল্ল' গাইজ যোৱাকালি মই শিৱসাগৰৰ পৰা পাপি এটা অৰ্ডাৰ দিছিলোঁ ফাইনেলি আজি আহি পালেহি আৰু যদি আপোনালোকক এনেধৰণৰ পাপি লাগে আপোনালোকে দাদাৰ চেনেল এটা আছে ড্ৰেগন চেপাৰ্ট কেনেল পেট শ্বপ আপোনালোকে তাত দাদাক কণ্টেক্ট কৰিব পাৰিব আৰু মই ভিডিঅ' যেনেধৰণে পাপিটো দেখিছিলোঁ সেইধৰণে পালোঁ